everyone, welcome back to my YouTube channel. মোৰ YouTubeৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি এটা নতুন ভিডিঅ' লৈ আহিছো সাদৰত পিকো কৰা। আহক ভিডিঅ'টো আৰম্ভ কৰো। প্ৰথমতে সাদৰখন ফল্ড কৰি মই চিলাই আৰম্ভ কৰিছো। আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব। ভিডিঅ'টো ইমানে আছিল ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব লগতে সাবস্ক্ৰাইব লাইক কমেন্ট শ্বেয়াৰ কৰি দিব।